পতি সাত গুরু সদন কবির বরপতন কৃপা বাধা দূর করে শুভকাম জয় জয় গিরি জালাল হে হা জয় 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 গণপতি গণরাজু মঙ্গল গ্রহ বড়ুয়ার পাবে শুভ কাজু বাদাম জয় গজাবাদন সদন সুখৰ দাতা প্ৰকাৰ সৃষ্টিকৰ্তা বিশ্ব বিনায়ক বক্ৰতাল পৰিষ্কাৰ তাল সুখদায়ক তিলক ঠিক পুণ্য ভাল মান ভৱন ৰজত মণি মুক্ত নূৰ মালা সোণালী মুকুট মূৰ আৰু চকু বিশাল ধুনীয়া হালধীয়া আম্বৰ শৰীৰ চৰণ পাদুকা মুনিমান ৰাজিত ধনী শিৱ সুৱন সদানন্দ কৰি লালন বিশ্ববিখ্যাত ৰীতি শিক্ষিত চানৰ উন্নতি মোচা বহন সুহাত দুৱাৰ তোমাৰ জন্মৰ সুখৰ কাহিনী কোৱা অতি বিশুদ্ধ বিশুদ্ধ শুভ এসময়ত গিৰি ৰাজকুমাৰী পুত্ৰৰ বাবে তপস্যা কিমান গধুৰ ভয় যাগ যেতিয়া সম্পূৰ্ণ অনুপাত তাৰ পিছত আপুনি পৃথিৱী দ্বিজ ৰূপত উপনীত হ'ল সুখাৰী বহু ধৰণে আপোনাক সেৱা আগবঢ়াইছিল তুমি বৰ সুখী দিনহা মাক পুত্ৰৰ মংগলৰ বাবে কোনে কৰিলে তপস্যা মোৰ এটা ল'ৰা আছে তোমাৰ প্ৰতি বিশাল গৰ্ভধাৰণ নোহোৱাকৈ গৰ্ভধাৰণ কলা হয় গণনামূলক গুণৰ জ্ঞান প্ৰতিষ্ঠা কৰা পূজাৰ প্ৰথম ৰূপ হৈছে ঈশ্বৰ ক'ৰবাত অন্তৰ্ধন ৰূপ আছে তুলনাৰ ওপৰত এটা শিশুৰ ৰূপ শিশুৰ ৰূপ পতি সাত গুরু সদন কবি বরপতন কৃপা বাধা দূর করে শুভ কাম জয় জয় গিরি জালাল হে হা জয় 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 গণপতি গণৰাজু মঙ্গল গ্ৰহ বড়ুৱাৰ বাবে কোনে কৰিলে তপস্যা মণি শিৱ সুৱন সদানন্দ